কিস্তি আছে এইটা কিস্তি কিটা কেনকে মারিম যদি আপনা সম্পূর্ণ হবার পিছ দিনে গাইছ মই ওলাই যাম এটা নতুন রাইডত বাপ হে গাইজ গুড মর্নিং ওয়েলকাম টু মাই নিউ ব্লগ তো গাইজ উঠি কিনে আহি গেলো বাকী লাস্ট ব্লগত আপোনালোকক কৈছিলো যে আজি গুৱাহাটী যাম যাই কিনে জমাটো মাৰিম কিন্তু এলেকা সম্ভৱ নহ'ল দক গাটো বহুত বেছি দুৰ্বল দুৰ্বল লাগি আছে আৰু পানী লগাটো দেখোন নুমি আছে মানে এই ৰ'দত যাবা হৈছে না গাইজ এই ৰ'দত গুৱাহাটী যাই কেনকি ডেলিভাৰী মাৰি থাকিব হে মানে ধেমালি কথা নহওক বেমাৰ চেমাৰ হৈ যাব হ'ল বুলি কণ্টেণ্টটোৰ নামত ইমান বেছি নুমি যাব নোৱাৰোঁ তো যি নহওক গাইজ এতিয়া ভাত আছে ভাতটো খাব লাগে লগতে আৰু এটা কথা কওঁ আজি ৰাতিপুৱাই পুৱাই গাইছ এই 7টামান বাজতে এটা চলি বা এটা চাৰিআলি বা চাইকেল মাৰি মাৰি আছে বা আপৰে বাপ মই আৰ পিছত কৈছিলোঁ ঠিকে আছে বাৰু আছা কিন্তু হিলেই যাবি চলি হ্যাঁ ধেমালি কথা গাইছ কণ্টেণ্টটোৰ নামত চলিগিলা ইমান নুমি গেছি মানে ময়ো নুমি গেছোঁ বাহু বাহু হৈ গেছি এতিয়া অসমখন মানে ইউটিউব অসমটো পাগলা আছে গেছি এতিয়া মানে কণ্টেণ্টটোৰ নামত যোনী যোনী যি টি কৰা কৰছি চালা এই যে গৰমত আহি গেল মোৰ পন্তা এফালে বতাহ আছে পিঁয়াজ আছে মজা লাগব গাইছ ভাত চাত খাই কিনে ওলাই আহিলো বাকী আপোনালোকে মোৰ মুখখন চাব পাৰে কেনকৈ খামি জামি চালা বল্লুৰ বাহা নচি মুখ তো যি নহওক গাইছ একেদিন মানে মানুহৰ বহুত বেছি বেমাৰ হ'ব কাৰণ কিয় যায় নে গাইছ এই জুচুতে গৰমতে যেনকে পাই সেনকে গা ধুব ময়ো যোৱাকালি তিনবাৰ গা ধুইছোঁ দ্বীপেৰে ফ্লগ বনাই সি একবাৰ তাৰপিছত গাইছ খেলা খেলালোঁ খেলা খেলাই উঠি একবাৰ ৰাতি ঘুমোৱাৰ আগত আৰু একবাৰ মানে ডেইলি তিনবাৰ তিনবাৰ যদি গা ধুওঁ বেমাৰ কিয় নহ'ব হে পানী কিয় নালাগিব হে বোলে বাবু আৰু স্কুলৰ পৰা আহি পালা কবু কি পঢ়িছে আজি স্কুলত মাছুৰ নাম এটা মাছুৰ নাম কৈছোঁ কাটা থকা মাছুৰ নাম নাজ না একো নাই একো নাই যা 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 যাই থাকে বেমাৰ হ'ব মোৰ বি এ ৰ'দত বা উপায় নাই গাইছ দেখিছে না যা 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 ভাই তো বাকী গাইছ আজি আমাৰ প্ৰগ্ৰামো ঘৰত নাই ৰাতিপুৱা স্কুল গুচি গৈছি তো সন্ধিয়া অলপমান তাক দেখাম তো এতিয়া ওলাই যাব লাগে কিন্তু হেৰি গাইছ সাহস হোৱা নাই ৰ'ব হে ভাই গৰাম গাইছ ওলাই যাওঁ ক'ত কি পাওঁ চাওঁ আৰু ঠিক নাই ক'ত যাওঁ আকৌ নিজে নাজানো পাতাই নাই গাইছ হে গাছত থানি দিয়া ভাই দিয়া দে আৰু দুখ কিবা কিবি কি দুখ আৰু দুখ ঘৰত দুখ আপিত দুখ আপে বা দেখিছি না জন্ত দেখাৰো দুখ বাপ্পা ও বাপ সি জন্ম লোৱা তুমি ভুলাইছিল নেকি অ ভ্লগত গোটেই সদায় দুখ গিলাহে দেখো এ ভাল শান্তি নে কয় আৰু কি দুখ আছে এনে দুখ মোৰ মোবাইলত ল'ব ৰান্ধি বুজিছ না এই স্পীকাৰ গৈছি মানুহ গাড়ী ল'ব ধৰিছে এই গাড়ী ল'ব ধৰিছে তিনিখান চাৰিখান মই এটা মোবাইল ল'ব পইচা নাই কি কবি আৰু এ স্ট্ৰাগল লাইফ স্ট্ৰাগল কৰিব কষ্ট কৰিব লাগিব বুলি কষ্ট কৰি আছো কিন্তু কষ্ট কৰি এটা ঘৰৰে এটা লোন আকৌ কৰিবই পৰা নাই আৰু নদীৰ পানী চাব পাৰে শুকাই গৈছে একদম নদীৰে অৱস্থা নহয় আছে গাইছ আৰু মানুহ দেহাত ক'ত পানী দেখুৱাই এই গাছা ধুবাই আছে গৈছে এ অতি সোনকালে এটা গাইছ এ নদীত গা ধোৱা ব্লগ এটা বনাম ৰ'ব বাকী এফালে নিপুৱ কি এনেতে মোবাইলটো ব্যস্ত হৈ থাকা বাকী অৱস্থা ক অসম ইউটিউবৰ বৰ্তমান মোক ক'লা নেকি ঠাট্টা কৰিছা মোক আপ বা
যেহেতু গরম মারি আছে আজি অল্প মাছর দিয়ে ঘুরবে আসু বাকি আপনার বতা চা পারে কি সুন্দর বতা কেসটুক আই যায় বাকি একটা কথা কো মানে কেসটু কি এই মাত্র মরকোনা দলংখান কাহত সরবাত খাবার রাখলো দুখন দোকান আছে সরবাতর তো রাতে গাইজ সরবাতটু গ্লাসটু লসু লই কিনে ভিডিও এটা লবা খুঁজলো লবার লগে লগে গাইজ এ দোকানে তো যি ব্যবহার করছি কি কুকুর টেঙা ব্যবহার কছি এটা মোট দোকান দেখলে ভিডিও শুরু নকরবি ওই গাইজ এই ভিডিওটো করলোয়ে দে কি নহল ভিডিওটো দোকানখানে ভিডিও এটা করলো আর তাক তো মই উঠোৱা নাই মই সরবাত গুলাছিল বোলে দোকানখন কৈছিল বোলে সরবাতটো খাওয়াব গাইজ এনেকুৱাকে লবা খুঁজছিল কি মেনাটো কিন্তু হলে গাইজ বহুত বেয়া লাগছে মানুহৰ ব্যৱহাৰ অলপ ভাল হ'ব লাগে মিঠে হ'ব লাগে আমি সদায় হাঁহি তামচা কথাও গাইজ তাকো দোকানী মানুহ যদি এনেকুৱা কুকুৰ টেঙা ব্যৱহাৰ কৰা ভাল লাগে নেকি নিজৰে বেয়া লাগে তো গাইজ সেই অলপ মনটো দুখ লাগে কেতিয়াবা সেনেকৈ ব্যৱহাৰ কৰা চালা ধেৎ গাইজ তাৰ এটা কথাই নহয় তাৰ প্ৰতিটো কথাই কুকুৰ টেঙা সরপাত গুলাস খাই কিনে গুলাসটো থৈ দিছো কাহত সি দেখত কি ব্যৱহাৰ কৰিছে জানে না গুলাসটো কত নিলি হেনে হেন ব্যৱহাৰ কৰিছে জানো চুৰি বা গুলাসটো নিম নেকি তাৰপিছত গাইজ তাক গুগল পে'ত মই পইচাটো মাৰিলো গুগল পে'ত পইচাটো মাৰি তাক ক'লো যি ল'লে পইচাটো গেছি চেক কৰি চাকচোন তাৰপিছত সি আৰু কি কৈছে জানে না দিছে ৰে আছি ৰে পইচা ব্যৱহাৰ চালা দিয়া নাই পালো নিপু হাতুর ঘর বাকি আর হান টেবুল আপনাদের চাব পারে ইয়াতে ছবি টবি আঁকি থাকে আর বাপ রে বাপ লাইট ফিটিং করে লিছি দেখছি গাইজ ভ্লগ বনার কারণে লাইট ফিটিং করে লিছি তো এইখিনিতে মই গাইজ আপনাদের একটা বস্তু দেখাম মোর যেখিনি মানে আপকামিং কন্টেন্ট আই আছে তো এর আগত একদিন ভ্লগত দেখেছিল তো মোর এটা বর্তমান আপকামিং কন্টেন্ট কিটা আপনাদের বহিয়াকে মাতি দাও তো ফলে আপনাদের চাব পারে গাইজ কন্টেন্ট এক নম্বর আছে পেট্রোল পাম্পত নাইট ক্যাম্পিং গাইজ তারপিছত আছে আপনাদের চাব পারে জোম্যাটো ডেলিভারি তারপিছত আছে ৰেপিডো তাৰপিছত আছে ফুটবল হেডাৰ চেলেঞ্জ মানে কেইদিনমান আগত যে আপোনালোকক কৈছিলোঁ নলবাৰী টাউনত পাতিম কিন্তু সেই চেলেঞ্জটো পাতিম কিন্তু টাউনত নভা পাৰে কিন্তু পাতাটো পাতিমেই গাইজ নেক্সট আছে আপোনালোকে চাব পাৰে 20K চেলিব্ৰেশ্যন যদি আপোনালোকে কৰি দিয়ে অতি সোনকালে সেই চেলিব্ৰেশ্যনটো কৰাৰ কাৰণে মই এক্সাইটেড হৈ আছোঁ অলপ বেলেগ লেভেলত কৰিম এনাৰ্জিটোতো হাই হ'বই কিন্তু চেলিব্ৰেশ্যনটো হ'ব ধামাকা তাৰপিছত আছে এফালে গাইজ আপোনালোকে চাব পাৰে ফিছিং ব্লগ মাছ মৰা ব্লগ দিম তাৰপিছত হ'ব নৰ্মেল ডায়েট তাৰপিছত আছে ৰেষ্ট ব্লগ এইটো আৰু কেনেকুৱা লেভেলৰ কণ্টেণ্ট আপোনালোকে ভাবকচোন যেতিয়া ব্লগ বনাই বনাই ভাগাল লাগব তেতিয়া একদিন ৰেষ্ট লোৱা ব্লগ দিম সেইটো ৰেষ্ট ব্লগ দিছোঁ নাম তাৰপিছত ৰেষ্ট লোৱা ব্লগৰ পিছত আপোনালোকক দিছোঁ বেতাল নিপু ব্লগ যেতিয়া মোৰ হাতত একো কণ্টেণ্ট নাথিব তেতিয়া বেতাল নিপুটাকে যাম সেইটো এটা কণ্টেণ্ট তাৰপিছত আছে গাইজ ধামাকা এনাউন্সমেণ্ট আপোনালোকে চাব পাৰে তো ধামাকা এনাউন্সমেণ্টটো আহি আছে গাইজ জাষ্ট আপোনালোকে চাই থাকক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক যোনে এতিয়ালৈ কৰা নাই এইখিনিয়ে ক'লোঁ তাৰপিছত আছে গাইজ চেলেঞ্জিং ভিডিঅ' তো এইখিনিতে গাইজ আপোনালোকক মই ক'ব খোজোঁ যে যদি আপোনালোকক কিবা চেলেঞ্জ লাগে তো কমেণ্ট কৰক কেনেকুৱা লেভেলৰ কি চেলেঞ্জ লাগে তো এইখিনি আছিল গাইজ জনাই দিলোঁ আপকামিং কণ্টেণ্টখিনি মোৰ তো এতিয়া অলপমান টাইমতে ৰেষ্ট লওঁ লৈ কিনে মই ওলাই যাওঁ জীৱন তাতে আৰু আমাৰ সূৰ্য মানে ৰদ তাপ দিছে এই লাইনটোতো যাবই গাইজ মই ফুটবল খেলবা আছিলো আৰু অকলে আহা নাছিলো একো লৈ আছিলো মানে পেটটো বাচি নাই এক্সাৰচাইজ কৰাৰ কাৰণে কেনেকুৱা লাগছি মানে গাইজ আমাৰ খেলা ষ্টাৰ্ট হোৱা নাই প্ৰজ্ঞানক অলপমান দাউৰিব দিলো বা মৰিব আছিলো আজি ফাৰ্ষ্ট আজি লাষ্ট আন নাহো দে মই মৰিব ফুটবল খেল পেটত মাৰে চাওঁ তোৰ চৰ্বি এই চৰ্বিগিলা কাটিব লাগে যা দাউৰ এনা দাউৰি এনা দাউৰি এনা দাউৰি অলপমান যা দাউৰ দাউৰ গাইজ পৰি পৰি যায় বা তাৰে বস্তা আনিছে আই এ চেনি চাউল যি বস্তা থাকে হেনে আনিছে মিউজিয়ামত ৰাখি থাকিব চাবি চাবি পগা নাই খেলা চাইছোন ফুটবল খেলা চাইছোন কে নাই দে উঠ ব্যায়াম কর পেথর বুটে ভালকে উঠ গিয়া হ্যাঁ
খেলা খেলা আই পালো অলপমান সরপাত খাইল রব এস ভিডিওত বহুত দিন সাইরি মার নাই তোর পগা নাই তা নতুন কে সাইরি তৈয়ার করছি মারবি নাকি মারতে মার কথা রাত খেলি থাকো দে বোকা লাগিল গা বাবা বাবা কথা রাত খেলি থাকো দে লাগিল বোকা গা বাবা বাবা আজি রাতে বই ডিভিশন 2 কেজি চাউলৰ ভাত গরমতে ঘরটো হৈছে হতকে যেন আৰু মাই লৈ আছে কম্বল খান এই গরমত গাইছ কম্বল ঘুমবা পাৰি হা এইগুলা কাপোৰ চাপোৰ পিন্ধাইছে না যে হলকে লাংটা হৈ মেৰেক পেছে যায় এইগুলা দেখিছি না এইগুলা গালাই চালে কৰ কি দুপৰা হলছি আপোনালোকে আৰু হাল্লা কৰি আছে যে গুৱাহাটীত যায় জমাটো ৰেপিডো মাৰিব লাগে গাইছ ধেমালি কথা নহয় দেই গুৱাহাটীত যাবা ইচ্ছে যায় মাৰবেও ইচ্ছে যায় ৰেপিডো জমাটো কিন্তু হলি গাইছ ৰাতিপুৱা উঠি ৰ'দটো দেখিলি অ' মাই গড বোলে নাংগে দে নমস্কাৰ এনেকুৱা লাগে তো যি নহওক গাইজ চেনেলটোত 20,000 ছাবস্ক্ৰাইবাৰ হবা বেছি নাই আপোনালোকে কিবাকে কৈ দিয়ক কাৰণ 20,000 সম্পূৰ্ণ হবাৰ পিছদিনাই গাইজ মই ওলাই যাম এটা নতুন ৰাইডত সেইটো হ'ব আটাইতকৈ ডাঙৰ ছাৰপ্ৰাইজ যিটো আপোনালোকক এতিয়া গেলি কোৱা নাই একদম মানে ভয়ানক হৈ যাব গাইজ ধামাকা এটা ৰাইড ষ্টাৰ্ট কৰি দিম তো কি ৰাইড হ'ব এতিয়া গেলি নকাও গাইজ তো গাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব এই বৰ্তমান সময়ত সৌৰভ যোশীৰ কণ্টেণ্টে একো নাই গাইজ আৰু মোক ভাল লাগে নাচিবি কণ্টেণ্ট এই গৰমত মানুহ মৰি ফেলে কণ্টেণ্ট দিব নোৱাৰো তো গাইজ দুখন ফেন দিও বাৰ্তা বনাম আৰু ওলাই যাব নোৱাৰি দেই তো গুৱাহাটীত আগালি যাম ফিক্স এণ্ড ফাইনেল আজিলৈ এইখিনি আছিল বহুত বহুত ধন্যবাদ